hovering at nearly 150. ভাৰতীয় হিচাপে আমি সকলোৱে গৌৰৱান্বিত এই সফলতাৰ বাবে আৰু ইছৰোৰ ছাইণ্টিষ্টসকলে বৈজ্ঞানিকসকলে দিনে নিশাই কষ্ট কৰি আমাৰ মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ সপোন দিঠকত পৰিণত কৰিলে দেশবাসীৰ সপোন দিঠকত পৰিণত কৰিলে আমি পৃথিৱীৰ চতুৰ্থখন ৰাষ্ট্ৰ হিচাপে চন্দ্ৰত পৃষ্ঠভূমিত অৱতৰণ কৰা ৰাষ্ট্ৰ হিচাপে আজি স্বীকৃতি বুটলিবলৈ সক্ষম হ'লোঁ আৰু লোনাৰ চাউথ পুলৰ চন্দ্ৰৰে লোনাৰ চাউথ পুলত লেণ্ডিং কৰা প্ৰথমখন ৰাষ্ট্ৰ হিচাপে আজি ভাৰতবৰ্ষই স্বীকৃতি বুটলিবলৈ সক্ষম হ'ল সেইবাবে আমি ভাৰতীয় হিচাপে বিশ্বৰ বুকুত আজি সকলোৱে গৌৰৱ অনুভৱ কৰিছোঁ আৰু মই ভাবোঁ যে এই ফলাফলৰ যোগেদি উঠি অহা যুৱক যুৱতীসকলৰ বাবে এটা সুবৰ্ণ সুযোগ সৃষ্টি হৈছে স্পেচ এক্সপ্ল'ৰেশ্যনৰ ক্ষেত্ৰত আগন্তুক দিনত ডেকা শক্তি যুৱ শক্তি ওলাই আহিব লাগিব আৰু তেখেতসকলে এই বিষয়ত নতুন নতুন তথ্য আৱিষ্কাৰ কৰাৰ বাবে আগ্ৰণীয় ভূমিকা পালন কৰিব লাগিব গতিকে মই ভাবোঁ যে আজি আমাৰ বৈজ্ঞানিকসকলে আমাক যেনেধৰণে উৎসাহিত কৰিলে আমাক যেনেধৰণে মৰ্যাদা প্ৰদান কৰিলে দেশৰ নাম যেনেধৰণে গৌৰৱ বিশেষভাৱে কৰি তুলিলে তাৰ কাৰণে বৈজ্ঞানিকসকল কৃতজ্ঞতাৰ পাত্ৰ মই প্ৰতিগৰাকী বৈজ্ঞানিকক আন্তৰিকতাৰে শ্ৰদ্ধা সহকাৰে কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই 2014 চনৰ নেশ্যনেল স্পেচ পলিচিৰ মতে যিটো ফ্ৰেমৱৰ্ক ছেট কৰা হৈছিল যি ফ্ৰেমৱৰ্কৰ মূল লক্ষ্যই আছিল যে স্পেচ এক্টিভিটি বৃদ্ধি কৰিব লাগে গতিকে তেখেতে যি শক্তিশালী নেতৃত্ব প্ৰদান কৰিলে এই শক্তিশালী নেতৃত্ব প্ৰদান কৰাৰ বাবে আৰু তেখেতে আমাক যিটো ভিছন দিলে সেই ভিছনৰ আমি পূৰণ কৰিবৰ বাবে আমাৰ মাননীয় বৈজ্ঞানিকসকলে যেনেধৰণে কষ্ট স্বীকাৰ কৰিলে তাৰ বাবে যে আজি এইখিনি ফলাফল সম্ভৱ হৈছে আটাইতকৈ গুৰুত্বপূৰ্ণ কথা এই জাৰ্ণিটোৰ কষ্ট ইফেক্টিভ কম খৰচত গোটেই জাৰ্ণিটো সম্পূৰ্ণ কৰা হৈছে আৰু আমাৰ যিটো ইণ্ডিজিনিয়াছ টেকন'লজি ইয়াত ব্যৱহাৰ কৰা হৈছে ইণ্ডিজিনিয়াছ টেকন'লজি অৰ্থাৎ মেক ইন ইণ্ডিয়াৰ যিটো প্ৰগ্ৰাম মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই এনাউন্স কৰিছিল আৰু সেই মেক ইন ইণ্ডিয়াৰ যোগেদি সদায় তেখেতে কৈ আছিল যে ভোকেল ফৰ লোকেল অৰ্থাৎ আমাৰ ছাইণ্টিষ্টসকলৰ যিটো এবিলিটি আছে এই এবিলিটি বিশ্ববাসীয়ে দেখিব লাগে আৰু সেইটো আজি প্ৰমাণ হ'ল গতিকে মই পুনৰবাৰ প্ৰতিগৰাকী বৈজ্ঞানিকক বিশেষভাৱে কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াকো তেখেতে আগবঢ়োৱা যিখিনি সহযোগিতা তেখেতে দিয়া বলিষ্ঠ নেতৃত্বৰ বাবে আজি এইখিনি কাম ভাৰতবৰ্ষৰ বুকুত সম্ভৱ হৈছে গতিকে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াকো মই আন্তৰিকতাৰে এই সফলতাৰ বাবে কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ ধন্যবাদ জনাইছোঁ।